হে গাইছ নমস্কাৰ গুড আফটাৰনুন জানৱী সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ আন এটি ভিডিঅ' লৈ আশা কৰিছোঁ আপোনালোকৰ সকলোৱে বহুত বেছি ভালে আছে আপোনালোকৰ আশীৰ্বাদত আমিও ভালে আহিছোঁ আপোনালোকৰ সকলোকে লগত আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু তেতিয়া টাইম হৈছে চাৰে বাৰটা গা পা ধুবলৈ আজৰি হৈ গাখী ধুৱাই মেলি দিলোঁ তাই হৈ আছে এইফালে হৈ আছে ভাত আৰু টেট মানে পাপ মাছ তো মায়ে গা ধোৱা আগতে কাটি বাচি ল'লে তো মা পূজা দি আছে আজি বৃহস্পতিবাৰ মাৰপ যদি শেষ হয় তাৰপিছত মায়ে ক'ব কি কি কাটিব লাগে নালাগে আৰু দুটামান হৈছে আলু একদম ডাঙৰ বস্তাত আলু তো যিয়ে নহওক ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিছে চাৰিপৰা শেষলৈকে দিনটো কি হয় কি নহয় দেখুৱাবচাৰ ষ্টাৰ্ট কৰিম গাটোৰ পৰা উইক হৈয়ে আছে তো ভাত পানী খাই মেলি মেডিচিন ল'লোঁ লৈ মেলি পাবিলে অলপ কামবোৰে কৰি থাকে আৰু যিমান মানে শুই থাকি সিমানে গাটো বেয়া লাগি থাকিব তাৰ কাৰণে থাকি অলপ কৰি মেলি থাকোঁ আৰু তো গাৰ্গীফালে শুই আছে দেউতা আহিৰে দেউতাৰ ওচৰতে আছে গাৰ্গীৰ ওচৰত এবাৰ উঠি গৈছিলে তো আকৌ জোলাত দেউতা মানে লৰাই আছে শুই গৈছে মানে লৰাই থাকোঁতেই তো যিহেতু চাই থাকিব মাৰ হৈ গৈছে প্ৰায় অলপ বাকী আছে তো মাহক কি কাটিবলৈকে নালাগে তো কাটি মেলি লাহে লাহে বনাওঁ আৰু এইফালে ভাতো হৈ গৈছে তো অলপ চাহ বনালোঁ চাহ বনাই খাই লওঁ আৰু এইফালে চাহ হৈ গৈছে ভাত চাহ মাক অলপ দিওঁ মই অলপ খাওঁ মাৰো পেলাই চাহ মানে কচটো আছে যে এক টুকুৰা সেইদিনা তো কচুটো মানে ড্ৰাই ফ্ৰুটছৰ লগত খাব চিডল তাৰ লগত হ'ব তাহ খাই মেলি লওঁ লৈ মেলি লাহে লাহে কাটি বনাওঁ আৰু ৰাতিপুৱা ভাত খোৱা বেছিদে মন নাই এঘাৰটা মাত খালোঁ বাৰু খাই মেলি গা গীক ধুই তাইক খোৱালোঁ এক টোপনি মাৰি উঠি থাকোঁ বহুলে তাই মায়ে উৰুলি দিলে যে তেনেকুৱা নাই হাল পাৰ গৈছে চাহ খাওঁ মাকৰ লগ দিওঁ আজি গাখীৰ দিয়াই নাই মানে যোৱাকালিৰে গাখীৰ আছিলে সেই লগত বনালোঁ আৰু তই গাই গাড়ী একটো বনিয়া মাৰি থৈ চব চাহ খোৱাই নাই কৈছিলোহে তাই শুই আছিল উঠি গৈছে চব দেউতাৰ ওচৰত দিওঁ তাইক তোমাৰ চব্জি কেইটামান কাটি মেলি লওঁ পেচাব কৰি দিছে যে সাৰ পাই গৈছে বইল অলপ কৰিব লাগে ত' বইল দি থৈ আহিলোঁ আৰু গাখীৰ ফিটিং কৰা দেউতাৰ ওচৰত আছিলে ইমান সময় আৰু বৰষুণ দি আছে চব লাইনটো আহিছিলে আকৌ গুচি গ'ল মিক্সাৰে হোৱা নাই আমাৰ ফিটিং কৰা হ'লেও লাহেকৈছা কাপোৰ ফল কৰিব আছে ৰাতিপুৱা ধুই দিয়ে কাপোৰবোৰ চব শুকালে ধুইবিলাক ফল কৰিব আছে তাই মানে টোপোনটো ঠিকমতে হোৱা নাছিলে তেতিয়া খোৱালো হৈ আছে আৰু মই ফালে কাপোৰবোৰ ফ'ল্ড কৰি লওঁ ফ'ল্ড কৰা হোৱাই নাই ঢুকাইছে ৰাতিপুৱাই ধুই দিয়া হৈছিলে ৰাতিপুৱা কিন্তু বৰষুণ নাছিলে ধুনীয়াকৈ ৰ'দ দিছিলে এতিয়া বৰষুণ দি আছিলে দেউতাই চোতাল ঝাৰু মাৰি আছিলে ৰাতিপুৱা যে ঝাৰু দিয়া হোৱা নাই গাৰ্গে উঠিছিলে মানে ছটামান উঠিছিলেহে আৰু কালি যে মই তাইক লৈ গৈছিলোঁ সন্ধিয়া সন্ধিয়া মানে নটাৰ পৰা তাৰমানে মোৰ লগতো শুই আছিল তেনেকৈ মানে শুই আছিল ধুনীয়াকৈ একদম ৰাতিপুৱা চতাত সাৰ পায় আৰু তাইৰ বিচনা নাথাকে দুপিধাকৈ দেউতাৰ ওচৰত দি থৈ আহিলে দেউতাই মানে লৈ ফুৰা মেলা কৰিলে আৰু চোতাল ঝাৰু মাৰিবলৈ মানে সময়ো পোৱা নাই আমাৰ ঘৰত প্ৰায় দেউতাইও চোতাল ঝাড়ু মাৰে মা মই খুব কমেই মাৰোঁ ৰাতিপুৱা দেউতাই উঠিছে উঠি মেলি একদম পতাপট চোতাল ঝাৰু মাৰি গা পা ধুই মেলি আজৰি হৈ যায় আৰু কাপোৰ ফ'ল কৰি লওঁ মাৰি পেলাই বনোৱা শেষ অকল মাছৰ চব যিখিনি বনাব আছে পাপ মাছৰখিনিত বনাই আছে হৈ যাব মানে মাছখিনি জোলত দি দিছে উতলিলেই হৈ যাব আৰু টকা এতিয়া টাইম পাইছে টু থাৰ্টি ডেটক তাত দিওঁ চেপাহ মা কচু ড্ৰাই ফ্ৰুইচ তিতেলা ভাত কেৰেলা ভাজি দালি এইবোৰে দুটা ভাজি ৰাইচ খাই এতিয়া এনেকেই আছোঁ আহি টোপনি মাৰি উঠিলে আঢ়ৈ ঘণ্টামান টোপনি মাৰিলে আৰু এতিয়া নুশুমে বাপেক অলপ ওলাই গৈছে আহিলে মানে যাম আৰু সিহঁতৰ ঘৰত কাপোৰযোৰ কিনিছিলোঁ কালি চিলাব দি থৈ আহা পৰিছে সেইকাৰণে কাপোৰটো লগাই থৈছোঁহে গোটামখিনি লগাব দিয়া নাই চাওক এতিয়া যাওঁ পেহীঘৰত কাগে থৈ আহিছোঁ মাৰ লগত বৰষুণ দিয়া হৈছে কিন্তু উপায় নাই যাব লাগিবই বেছি দিন নাই যিহেতু গুড ইভিনিং সকলোকে বৌতম চাহো লগ পালোঁ আৰু এতিয়া মই বনাইছোঁ মুড়ি ভাজি দেউতা মানে মুড়ি ভাজি খাম বুলি কৈছে চাবৰ কাৰণে কৰোঁ আমিও খাম চাহৰ লগত আৰু মই আজি বৰষুণ পৰি আছিল যে দিনটো ৰাতিপুৱা দিন আছিলে বাৰটামানৰ পৰা ষ্টাৰ্ট কৰিছে বৰষুণ দিয়াতে পৰি আছে মানে কিনি কিনে বৰষুণ আৰু গাখীৰ ৰেডিকৈ দিলে তো গাখীৰ গৰম কৰিলোঁ সেই চান্সতে গাখীৰ এইফালে পিঁয়াজ জলকীয়া দিলোঁ মৰি লৈছোঁ সৰু চৰিয়া চৰিয়া দেউতা মই মা পিনা আমি চাহজনে খাম গাখীৰ ফালে দেউতাৰ লগতটো মাৰিছিলে আমি যি গৈছিলোঁ সেই সিহঁতে খাওঁ তেতিয়া প্ৰায় সাৰেই আছিলে তো আহি ফিটিং কৰা দিলোঁ ফিটিং কৰাৰ লগে লগে হৈ গৈছে মানে উঠিছিলে তাইক চাৰি তিনিটামানত দি মেলি এক ঘণ্টামান আমাৰ মানে মোৰ লগতে খেলিলে খেলি মেলি তাৰপিছত আমি পাঁচটামান গ'লোঁ আৰু সিহঁতৰ ঘৰত আধা ঘণ্টামান কাৰণে তাৰপিছত আহি মেলি তাইক ফিটিং কৰাই খোৱালো হৈ আছে তেতিয়া নহওক বনাই মেলি লওঁ লৈ মেলি দেউতাকো দিওঁ দি মেলি আমিও খাওঁ আৰু গাখীৰ গৰম খাইছে তো চাহো বনাব লাগিব আছিলে দেউতাক দি থৈ আহিলোঁ আৰু একদম বৰষুণ এতিয়া জোৰ জোৰে পৰি আছে দেউতাই মানে দোকানত যাবলৈ ওলাইছিলে মাক দি থৈ আহোঁ তাৰপিছত আমি খাওঁ খেলি আছে মেলি লও পিনাকো ওলাই যাব মানে চাৰত চাওক আমাৰ টোপনি নাই কালি যে মই লগত লৈ শুইছিলো তাৰ কাৰণে ধুনীয়াকে শুই আছিলে আজি কিবা টোপনি নাই এতিয়া গৰম পানী কৰি খাই মেলি লৈ তাইক লৈ অলপ মানে তাইক খুৱাওঁ আৰু তাৰপিছত লাহেকৈ বনাম ভাত দালি ভিজাই ৰাখিছোঁ মানে দালি বৰা হ'ব মাছ চব্জিও আছে তাৰপিছত কৌশুৰে যে ডাই ফিজ বনাইছিলে সেই চব্জিও আছে সেইবিলাকে হৈ যাব দালি নাই অকল দালিটো মানে চৰ্ট হৈ গৈছে আজি তো যি আনক কি বুলি হৈ যাবি খুৱাও খুৱাই মেলি লাহেকৈ বনাম আৰু চাৰে দহটামান বনাম এনেও খাওঁতে খাওঁতে এঘাৰটা চাৰে এঘাৰটা বাজিয়েই যায় আমাৰ বল খুৱাম একদম চকু তলৰ মল হৈ গৈছে পানীৰ চব আইতাৰ ওচৰত আছিলে মানে কানি আছে এতিয়া শুব চাগে ন গৰম পানী খাই মেলি তাইক খোৱাও আৰু মই গম পাইছোঁ তাই এনেকৈ নোহোৱে লগত লৈ শুই থাকোঁ অলপ সময় আধা ঘণ্টামান শুই থাকিলে তাই ধুনীয়াকৈ শুই যাব কিন্তু আকৌ আহিলোঁ ৰাতিৰ কাৰণে খানা বনাবলৈ মানে হৈ গৈছে অলৰেডি দালি বল কৰিলোঁ আৰু মাছ চব্জি গৰম কৰিলোঁ কচু চব্জিটো কাৰণে অলপমানেই আছে ৰাতি খাই মানে শেষ হৈ যাব মাছ চব্জি থাকিবও পাৰে ঠিক নাই বতাপট খাই মেলি শুই যাম দেউতাহে দোকানৰ পৰা দেউতা মানে শুই আছে কাৰি খুৱাইছিলোঁ মই আৰু দিনততো আজি ধুনীয়াকৈ শুইছিলোঁ আধা ঘণ্টা তিনি ঘণ্টামান হৈছিলে শুৱাই থৈ আহিছিলোঁ এক ঘণ্টামান হ'লেই আৰু এতিয়া উঠি গৈছে তো মাক কোঁচত লৈ আছে মাক কৈছোঁ অলপ কোচত লৈ থাকা খুৱাবলৈ চেষ্টা কৰা যদি শুৱাটো শুব নহ'লে মানে মই আধি বাঢ়ি শেষ কৰি তাৰপিছত শুৱাম আৰু যদি আহক হৈ গৈছে সকলোখিনি দি পেলাই বৰা গৰম হৈ আছে দেউতাক মাতোঁ দেউতাক ভাত দি আমিও খাই মেলি শুই যাওঁ আৰু আৰু মোৰ গাঁৱটো ইমান মানে জ্বৰ জ্বৰ লাগি আছে কি ঠিক জ্বৰ আহিব পাৰে ভাত পানী খাই মেলি মেডিচিন লৈ শুই যাম আৰু আৰু আজি ভিডিঅ'টো এটা সামৰিক ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাৰিব আকৌ লগ পাম আৰু এতিয়া ভিডিঅ' সৈতে ভালে থাকিব আপোনালোকে বাই বাই গুড নাইট